বহুতে নিজৰ সোণালী কুকুৰাখিনি বিক্ৰী কৰি আছে 230 টকা 240 টকাকৈ, কিন্তু মই নিজে বেলেগৰ সোণালী কুকুৰা কিনি আছোঁ 280 টকা। কিয় কিনি আছোঁ মই 280 টকাকৈ, কিয় ইমান বেছি ৰেট দিব পাৰিছোঁ, গোটেইখিনি বিষয়ে কৰি এটা ভিডিঅ' এটা প্ৰস্তুত কৰিছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ বলক। গুড মৰ্ণিং সকলোলৈকে, দিৱালীৰ শুভকামনা জনালোঁ, মানে দীপাম্বিতাৰ শুভকামনা জনালোঁ। আৰু ৰাতিপুৱা সময়ত চাগে সকলো ঘৰতে আমাৰ ঘৰৰ নিচিনাকৈ এটা কাম হৈ আছে। সেই কামটো হ'ল এই কামটো, মানে লাইট চেক কৰি থকা হৈছে। পুৰণা লাইটখিনি যিখিনি আছিলে সেইখিনি আমি চেক কৰি এটা এটাকৈ চেক কৰি এইটো জ্বলাই এটা এটাকৈ মানে চেক কৰা হৈছে। এইটো চাগে প্ৰত্যেক ঘৰতে এতিয়া হৈ আছে, আৰু আপোনালোকৰ ঘৰতো হৈছিলে নে নাই হোৱা 12 তাৰিখে মানে দিৱালীৰ দিনা বা দিৱালীৰ আগৰ দিনা সেই বস্তুটো জনাব। মই কালিয়ে লাইট লগাব দিছিলে কিন্তু সময় নাপালোঁ, সেইকাৰণে আজি লগাবলৈ লাইটখিনি টেষ্ট কৰি আছোঁ। আৰু এতিয়া যাওঁ বলক ফাৰ্মলৈ। আজি ইয়াৰ পৰা আৰম্ভ কৰিছোঁ, মানে প্ৰথম কামটো ইয়াত আছিলে সেইটো দেখাই লৈছোঁ আপোনালোকক, তাৰপিছত গৈ পিনি এতিয়া ফাৰ্মলৈ যাওঁ। আৰু আপোনালোকৰ এই কামটো কৰিছেনে নাই কৰা নিজৰ ঘৰত সেইটো এটা কমেণ্ট কৰি জনাবলৈ পাৰিব। আৰু দুজন মানে যিকেইজনৰ পৰা মই কুকুৰা লওঁ তেওঁলোক আহি আছে, তো তেওঁলোকৰ পৰা কুকুৰা লৈ এতিয়া বিকিবলৈ যাম। সেইটো এটা মেইন কাম আছেই, সেইটোকে আজি দেখাওঁ আপোনালোকক। আৰু মই দিৱালী ফটকা কিনিলোঁ, আপোনালোকে কিনিলে নাই কৰা কমেণ্ট কৰি জনাব। আৰু ইহঁতি ৰাতিপুৱাই ক্ৰিকেট খেলিবলৈ লাগি গ'ল। ত' বলক এতিয়া গেটখন খোলা। চ' এইফালে আহি পালে বিশ্বজিতৰ ঘৰ হ'ল হাঁহচৰাত ন? হাঁহচৰাত। স্বাগতম জনাইছোঁ তোমাক। কুকুৰা পুহিছে, কিমান পুহিছিলা তুমি? 1000 পুহিছোঁ। 1000। এতিয়া কিমান আছেগৈ আৰু? এতিয়া আৰু 600 পিছ আছে। 600 পিছ আছে। মই এতিয়ালৈকে 3বাৰ ল'লোঁ নেকি ন? 3বাৰমান ল'লোঁ। মানে কি হৈছে, মই আপোনালোকক কৈ আছোঁ যে মোৰ ওচৰত যিহেতু নায়েই, এতিয়া ৰাতিপুৱা আহি আজি দিৱালীৰ দিনা ৰাতিপুৱা আহি দিলেহি। আজি দিলা 40 কেজি 800, মানে 41 কেজিয়ে ধৰকচোন। তাৰপিছত আগৰবাৰ আমি কিমান লৈছিলোঁ? আগৰবাৰ 47 কেজি। 47 কেজি। তাৰ আগত আৰু আছিলে নেকি? তাৰ আগত 39 কেজি। 39 কেজি। চ' মানে মোৰ কি হ'ল, মোৰ নিজৰ ৰিকুৱাৰমেণ্টটো মই এখানে কৈছোঁ যে মোৰ পূজাৰ আগত ৰিকুৱাৰমেণ্ট আছিলে। মানে এজন নহয়, মই 3জন মানুহৰ পৰা কুকুৰা ল'ব লগা হয়। চ' তেওঁ কুকুৰাখিনি বাহিৰত আছে, এইফালে ৰাতিপুৱা এইখিনি দিলেহি 26 কেজি, গোটেইখিনি মিলাই মানে। আৰু এই কুকুৰা পালনত তুমি এনেই কেনেকুৱা পাইছা? মাৰ্কেটখনটো বাৰু এইটো মাৰ্কেটটো গম পাইছা, এতিয়া মাৰ্কেটটো কেনেকুৱা, আৰু ৰেটটো কিমানমান পাইছা এতিয়া? মই কিমান দিছোঁ তোমাক সেইটো কথা কৈ দিয়া। ৰেটটো 280 দিছোঁ। সেয়ে বহুতে সোণালী বিকি আছে কিন্তু 230কে। চ' 280 দিছা, মই 10 টকা বা 15 টকা এটা খাবই লাগিব, কাৰণ এই কুকুৰাখিনি বিক্ৰী নহয়। সেইটো একদম জেনুইন কথা। এইখিনি কুকুৰা সেই ডাঙৰ কুকুৰাকেইটা দিছা নহয়, এতিয়া আজি চাগে এইকেইটা তুমি প্ৰথমবাৰ আহোঁতে আছিলে ডাঙৰ কুকুৰাকেইটা, সেই ডাঙৰ কুকুৰাকেইটা বিক্ৰীয়ে হোৱা নাই। তো সিহঁতক খুৱাব লাগিব। তো মই 15 টকা বা 20 টকা এটা মই খামেই, মানে খাওঁ বুলি নহয়, মোৰ ইয়াত মেইনটেনেঞ্চ আছে, সেইটো চবেই গম পাবই। আৰু সেইকাৰণে মানে বহুতে কিন্তু সোণালী কুকুৰা 230 টকা দিছে, 230 240 চলি আছে। কিন্তু মই যিহেতু মাৰ্কেটখন পাইছোঁ কাৰণে সেইকাৰণে দি আছোঁ। আৰু বহুত দূৰৰ পৰা নহয়, এওঁ খালি দূৰৰ পৰাই আহিছে অলপ, কিন্তু ওচৰে পাঁজৰখিনিৰ পৰা মই কুকুৰাখিনি প্ৰায় লৈ আছোঁ। চ' কণ্টেক্ট কৰিব, যোগাযোগ কৰিব। আৰু তোমাৰ মৰ্টেলিটি কেনেকুৱা আছিলে সেইটো সুধিলোঁ এবাৰ। মৰ্টেলিটি 10%। 10% মান গৈছে ন? এতিয়া আকৌ নেক্সট আকৌ ভৰাবানে? কি কৰিছা? কিমান প্লেন কৰিছা এবাৰ? আকৌ 1000 প্লেন কৰিছা। হয়, সেয়া মানে এবাৰ মাৰ্কেটটো, আৰু অকল মানে এটা মাৰ্কেট বুলিয়ে নহয়, ইয়াত দিম বুলিয়ে নহয়, নিজৰ ফালৰ মাৰ্কেটটো এক্সপ্ল'ৰ কৰিছেনে? পাইছা। চ' সেয়া গৈ থাকা দিয়া, ময়ো যাওঁ লাগোগৈ। চ' কুকুৰাখিনি এতিয়া ৱেইট কৰি লওঁ, কিমান দিওঁ কিমান পঠাইছোঁ। ত' গোটেইখিনি বান্ধি লোৱা হ'ল। একচুৱেলি কি হ'ল, কুকুৰা মানে লটাৰী খেলাবলৈ কুকুৰা ইয়াৰ পৰাই নি আছে। চ' সেইকাৰণে মানে কি হ'ল, গোটেই যিমানখিনি আছিলে কুকুৰা তাৰ পৰা ইয়াতো অলপ দিয়া হ'ব, এতিয়া দোকানতো দিয়া হ'ব লটাৰী খেলাবলৈ। মানে গোটেইখিনি মিলাই মিলি চলি আছে। তো এতিয়া গোটেইখিনি ৱেইটটো এবাৰ চাই লওঁ কিমানমান হ'ল। গোটেইখিনি বান্ধি ল'লোঁ, বান্ধি লৈ ৰেডি কৰি এতিয়া ইয়াত গোটেইখিনি একেলগে দিলে হেৰি হ'ব দেই। ইয়াতে তোৰ 11 কেজি আছে, নমাই দি পেলাই। চ' হৈ গ'ল, 3টা ৱেইট কৰি লৈ ল'লোঁ, মানে টোটেল হ'ল 11 কেজি আৰু 9 কেজি 700, মানে 22 কেজি প্লাছ 9 কেজি 31 কেজি 700 কুকুৰা এজেগাত দি থৈ আহোঁ, ভৰাই লওঁ। টোটেল কুকুৰা পিচ বুলি ক'লে অন এভাৰেজ 650 গ্ৰাম 700 গ্ৰামৰ কুকুৰা আছে। কিমান হৈছিল এইটো? 33টা হৈছে। 46। চ' 46টা কুকুৰা গৈ পিনি দি থৈ আহোঁগৈ। চ' এইফালেও দিয়া হৈ গ'ল কুকুৰা। চ' বস্তু দি আহি পাই এতিয়া ঘৰত কৰি ল'লোঁ লাইট ফিটিং। মানে মেইনটো লাইটটো নলগালেতো নহ'ব দিৱালীত, তো লাইট ফিটিং কৰি ল'লোঁ। আচল কথা ভিডিঅ'টো কৰি দেখুওৱাৰ উদ্দেশ্যই হ'ল, মাৰ্কেটখন যিটো কথা কৈ আছিলোঁ যে আপুনি কি কাৰণে নিজে ধৰি লওক এটা ৰেট পাব, আৰু ৰেটটো পোৱা এনেকুৱা কথা হয়, মোৰ বাকীলৈ যায় বস্তু। মই এৰাউণ্ড যিজন বেপাৰীক দিওঁ, যিজন দোকানীক দিওঁ, তাহাঁতৰ ওচৰত মোৰ যদি তোমাৰ 3জন 4জনক মিলাওঁ এৰাউণ্ড 70,000 মই মানে ক্ৰেডিটতে দিয়া আছে। চ' আজিও পে'মেণ্ট কৰিলে, আজি 25 এটা পে'মেণ্ট কৰিলে। চ' তেনেকুৱাকৈ তেওঁলোকে পে'মেণ্ট কৰি থাকে, গোটেইকেইজনে মিলাই মিলি, মানে ইজনে দিলে সিজনে দিলে, মই মানে সেই অভাৰঅল কথা কৈছোঁ আৰু 25,000 এটা এজনে পে'মেণ্ট কৰিলে। চ' তেনেকৈ মানে বস্তুটো কি হয়, মাৰ্কেটখন ধৰি থকা হয়, ক্ৰেডিটতো দিব লগা হয়। চব এতিয়া বেলেগৰ পৰা আনিছে, বেলেগে বহুতে কি হৈছে 230 টকা 240 টকাত কুকুৰা বিক্ৰী কৰিব লগা হৈছে। কিন্তু যিহেতু মই ৰেট পাই আছোঁ, মই বাকীত দিলে, মই যিহেতু বাকীত দিওঁ, মই ধুনীয়া এটা ৰেট পাওঁ, মানে 300 টকাটো পাওঁৱেই, মই 300 টকা আৰামছে 300 টকা পাওঁ। চ' কি হয়, 280 বেলেগৰ পৰা লৈ মই 300ত বিকিবলৈ মানে মোৰ একো দিগদাৰ নহয়। অলপ যিহেতু ৰাখিব লগা হয়, দানা খুৱাব লগা হয়, ৱেইট লছ হয়, সেইকাৰণে মানে এই 20 টকা এটা মাৰ্জিন ৰখা হয়। আৰু সেইটো ৰাখিব, আপুনি হ'লেও ৰাখিব, মই হ'লেও ৰাখিম। আৰু যে
মই কাৰণ এনেইতো আৰু 280 ধানি 280 দি থাকিলেতো নহ'ব চ' কথাটো সেইটোৱে 230 আৰু 280 পোৱাৰ ৰিজনটোৱে হ'ল 230 বা 300 পোৱাৰ 230 কোনোবাই পাইছে কোনোবাই 300 পোৱাৰ ৰিজনটোৱে হ'ল নিজৰ মাৰ্কেটখনৰ কথা চাওক মই বাকীত ইনভেষ্ট কৰিছোঁ 70,000 টকা মোৰ বাকীতে সোমাই আছে আৰু 70,000 টকা এনেকুৱা নহয় মোৰ নিজৰ কুকুৰা নহয় বেলেগ হোৱা নাই কুকুৰা এতিয়ালৈকে 7খনমান ফাৰ্ম পূৰা খালী কৰি আছোঁ এতিয়া এইজনৰ ফাৰ্মখনো খালী কৰাৰ দায়িত্ব লৈছোঁ চ' সেয়াই আপোনালোকক দেখাই আছোঁ বস্তুটো কেনেকৈ কৰিব লাগে কেনেকৈ আপোনালোকে মাৰ্কেটখন ধৰিব পটককৈ নাহে টাইম লাগিব টাইমত আহি যাব আকৌ এবাৰ সকলোকে হেপী দিৱালী যদি ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ মাজত এবাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট এটা কৰি যাবলৈ নাপাহৰিব আৰু আপোনালোকৰ সোণালী মুৰ্গীৰ ৰেট কেনেকুৱা পাইছে বা লোকেল মুৰ্গী এতিয়া আপোনালোকৰ অঞ্চলত মানে অঞ্চল ধৰি লওক এনেকৈ দিব যে আপোনালোকৰ ক'ৰবাত ঘৰ সাপেখাতিত বা ক'ৰবাত ঘৰ ধেমাজিত তাত ৰেটটো সোণালী ৰেট আৰু লোকেলৰ ৰেটটো এবাৰ জনাবলৈ নাপাহৰিব আপোনালোকে কিমান পাই আছে ধন্যবাদ থেংক ইউ